গোৱালপাৰাৰ ঐতিহাসিক উৰ্পদ বিলৰ পদুম আৰু ভেদফুলৰ অপৰূপ দৃশ্যই হাতপাউলি মাতে পৰ্যটকক। গোৱালপাৰা জিলাৰ আগিয়াৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ নীলগত থকা ঐতিহাসিক উৰ্পদ বিল এতিয়া পদুম আৰু ভেদফুলৰ অপৰূপ দৃশ্যই গোলাপী স্বৰ্গলৈ পৰিণত কৰিছে। পদুম আৰু ভেদফুলৰ অপৰূপ তথা নান্দনিক দৃশ্যই হাতপাউলি মাতিছে পৰ্যটকক। প্ৰকৃতিৰ এই মিনন্দীয়া ৰূপত মুগ্ধ হৈ প্ৰতিদিনে দূৰ দূৰণিৰ পৰা আহে পৰ্যটক। উৰ্পদ বিলত থকা সৰু সৰু টুলুঙা নাৱত উঠি প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰি আপ্লুত হৈ পৰিছে প্ৰতিগৰাকী পৰ্যটক। পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হিচাপে পৰিগণিত হোৱা উৰ্পদ বিলক বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে গঢ়ি তোলা হ'ব বুলি সামাজিক মাধ্যমত ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মানে এই ইয়াত উৰ্পদ বিলৰ বিষয়ে মুখ্যমন্ত্ৰী টুইট কালি দেখিলোঁ। আমি বহুত আনন্দিত, বিৰাট ভাল। এই আমাৰ অভয়াৰণ্য অজগৰ পাহাৰৰ লগত লাগি থকা উৰ্পদ বিলত নানানটা চৰাই আহে, নানানটা পক্ষী আহে। গোৱালপাৰাৰ পৰা ৰিংকু দাস ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গোৱালপাৰাৰ ঐতিহাসিক উৰ্পদ বিলৰ পদুম আৰু ভেদফুলৰ অপৰূপ দৃশ্যই হাতপাউলি মাতে পৰ্যটকক। গোৱালপাৰা জিলাৰ আগিয়াৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ নীলগত থকা ঐতিহাসিক উৰ্পদ বিল এতিয়া পদুম আৰু ভেদফুলৰ অপৰূপ দৃশ্যই গোলাপী স্বৰ্গলৈ পৰিণত কৰিছে। পদুম আৰু ভেদফুলৰ অপৰূপ তথা নান্দনিক দৃশ্যই হাতপাউলি মাতিছে পৰ্যটকক। প্ৰকৃতিৰ এই মিনন্দীয়া ৰূপত মুগ্ধ হৈ প্ৰতিদিনে দূৰ দূৰণিৰ পৰা আহে পৰ্যটক। উৰ্পদ বিলত থকা সৰু সৰু টুলুঙা নাৱত উঠি প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰি আপ্লুত হৈ পৰিছে প্ৰতিগৰাকী পৰ্যটক। পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হিচাপে পৰিগণিত হোৱা উৰ্পদ বিলক বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে গঢ়ি তোলা হ'ব বুলি সামাজিক মাধ্যমত ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মানে এই ইয়াত উপদ বিলৰ বিষয়ে মুখ্যমন্ত্ৰী টুইট কালি দেখিলোঁ। আমি বহুত আনন্দিত, বিৰাট ভাল। এই আমাৰ অভয়াৰণ্য অজগৰ পাহাৰৰ লগত লাগি থকা উপদ বিলত নানানটা চৰাই আহে, নানানটা পক্ষী আহে। গোৱালপাৰাৰ পৰা ৰিংকু দাস ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।